নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি মই তোমালোকৰ এটা বিশেষভাৱে ভিডিঅ' বনাইছোঁ যিটো তোমালোকৰ সকলোৰে বাবে আটাইতকৈ ইম্পৰ্টেণ্ট হয়। এইটো ভিডিঅ' অকল তোমালোকৰ অসম চৰকাৰৰ চাকৰি অৰ্থাৎ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ বাবে, যিটো মই সাধাৰণ জ্ঞানৰ ওপৰত ভিডিঅ' বনোৱা হৈছে। ইয়াত থকা সকলোবিলাক কুৱেশ্যন আনচাৰ তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়। যিখিনি মই তোমালোকক ইম্পৰ্টেণ্ট হিচাপে কুৱেশ্যন দিওঁ, সেইখিনি তোমালোকে চালে পৰীক্ষাত সকলোৱে ভাল নম্বৰ পাবা। এইখিনিৰ পৰা তোমালোকৰ আধা শতাংশ প্ৰশ্ন উত্তৰ আহিব মই জনামতে। আৰু এনেধৰণৰ তোমালোকে কুৱেশ্যন চাবা, যিহেতু এইখন হ'ল সাধাৰণ জ্ঞান, মই তোমালোকক গণিত আৰু বিজ্ঞানৰ প্ৰশ্ন উত্তৰ দিম। যদি তোমালোকৰ কমেণ্ট সংখ্যা বাঢ়ে তেন্তে মই ছেকেণ্ড ভিডিঅ' দিবলৈ চেষ্টা কৰিম, তোমালোকে মাধ্যমক কমেণ্ট কৰিবা। গোটেইখিনি প্ৰশ্ন উত্তৰ মই তোমালোকক ধুনীয়াকৈ দিছোঁ যাতে তোমালোকে ধুনীয়াকৈ লিখিব পাৰিবা পৰীক্ষাত। পৰীক্ষাত কেনেধৰণৰ অবজেক্ট টাইপ কুৱেশ্যন আহে মই তাৰ ওপৰত ভিডিঅ' বনাম, তোমালোকে প্লিজ কমেণ্ট কৰিবা। তোমালোকৰ মন পচন্দৰ ভিডিঅ'বিলাক মই দিবলৈ পাৰিছোঁনে নাজানো, তথাপিও মই যিমান পাৰোঁ তোমালোকক মন পচন্দৰ ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিছোঁ। মাত্ৰ তোমালোকে ভালদৰে পঢ়িলে হ'ল আৰু ভালকৈ ভাল নম্বৰ পালে হ'ল। তোমালোকৰ গোটেইখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি মই আকৌ এবাৰ কৈছোঁ, যিহেতু তোমালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰো কিছুমান অনলাইন কৰিছা হয়তো, সেইবাবে মই এইটো ভিডিঅ' মই বনোৱালোঁ। যিহেতু তোমালোকৰ ছেকেণ্ড ছেমৰ এডমিশ্যন এতিয়ালৈকে বা ছেকেণ্ড ছেমৰ তোমালোকৰ ক্লাছ হোৱা নাই, সেয়ে মই এইকেইদিন তোমালোকক এনেধৰণৰ ভিডিঅ'বিলাক দি থাকিম। তোমালোকে প্লিজ সহায় কৰি থাকিবা। ধন্যবাদ।